প্ৰশ্নটো লৈ আহিছো। আপোনাৰ পৰা আমি জানিব বিচাৰো যে মানে গণিত চৰাৰ প্ৰতি আপোনাৰ কিবা উপদেশ বা কিবা মন্তব্য আছে নেকি? অঁ, গণিত চৰাৰ বিষয়ে মোৰ মই ফেচবুকত মই ফ'ল' কৰোঁ, চ' মই আপডেটবোৰ পাই থাকোঁ। তোমালোকে ৰিচেণ্টলি যথেষ্ট অনলাইন ৱেবিনাৰ অৰ্গেনাইজ কৰিছা মানে এইটো সময়ত, চ' মোৰ বিশেষ ক'ব লগা নাই। মই মই যথেষ্ট এপ্ৰিচিয়েটহে কৰিছোঁ যে ইমানখিনি তোমালোকে মানে এইটো লেভেলতে সকলোৱেতো কিবা কিবি PhD বা পষ্ট ডক কৰিয়ে আছা, এইটো সময়তে গোটেইকেইজনে মিলি পেলাই ইমানখিনি কৰিছা, আগবঢ়াই নিছা আৰু ফৰ এ লং টাইম। এইটো গণিত চৰাৰ যথেষ্ট সময় হ'ল এতিয়া, আৰু আই ৰিয়েলি এপ্ৰিচিয়েট, মানে ভাল পদক্ষেপ। আৰু আৰু এটা উপদেশ হয়তো তোমালোকে হ'লেও হয়তো অলৰেডি কৰিছাই, আজিকালিতো আজিকালি বস্তুবিলাক অনলাইনে হৈ গৈছে, আৰু আৰু যদি অলপ তলৰ লেভেললৈ গৈ পেলাই কিবা কৰিব পাৰি, কিবা স্কুলত কিবা কেম্প বা তেনেকুৱা, কিন্তু সেইটোৰ কাৰণে আকৌ মানুহখিনি ইয়াত থাকিব লাগিব, এইটো এটা কথা। তোমালোকে ইমান দূৰে দূৰে থাকি এইটো কৰি আছা, চ' আই থিংক সকলোৰে আজিকালি ইণ্টাৰনেট বা হেৰি আছেই, গতিকে মই ভাবোঁ এতিয়াও এনেকৈও যথেষ্ট কামখিনি কাম কৰিব পৰা যায়। আৰু তোমালোকেতো কলেজবিলাকৰ লগত মিলি পেলাই অলৰেডি যিবোৰ ৱেবিনাৰ কৰিছা কলেজবিলাকৰ লগত মিলি কৰিছা, তেনেকুৱা স্কুলৰ লগতো কৰিছা নেকি কিবা তেনেকুৱা? আৰু কম লেভেল তেনেকুৱাৰ কাৰণে আকৌ টকবোৰ সেইটো লেভেলৰ হ'ব লাগিব। এতিয়া ফৰ এক্সাম্পল আমাৰ যিটো অৰ্ণৱ ভট্টাচাৰ্য আছে TIFR-ৰ, তেওঁৰ যিটো লেভেলত বস্তুবোৰ দেখাই ডেমনষ্ট্ৰেট কৰি পেলাই, এণ্ড দে মেইনলি ইনভাইট স্কুল ষ্টুডেণ্টছ ন, যিটো চাইন হোৱাই নামৰ এটা প্ৰগ্ৰাম এটা আছে, গতিকে তেনেকুৱাও যদি ইন ফিউচাৰ কৰিব পাৰি যে আমি স্কুল এখনৰ লগত কৰি ল'লো, আমি এনেকুৱা কিছুমান দেখালোঁ বা কেৰিয়াৰ প্ৰস্পেক্টছৰ বিষয়ে ক'ব পাৰিলোঁ, হায়াৰ ছেকেণ্ডেৰী হ'লেও হ'ব বা স্কুল হ'লেও হ'ব, তেনেকুৱা ইন ফিউচাৰ ইউ কেন প্লেন, বাট আই থিংক যিখিনি অলৰেডি কৰি আছা দেট ইজ ভেৰি গুড, চ' আই উইচ ইউ অল দ্য বেষ্ট এণ্ড কিপ ইট আপ। ধন্যবাদ। মই ডক্টৰ দেবাশিষ বৰাক অশেষ ধন্যবাদ জনাইছোঁ, আমাৰ মাজত ইমান সময় আছে আৰু ইমান প্ৰশ্নৰ উত্তৰ দিছে আৰু অতি ধুনীয়াকৈ বস্তুখিনি বুজাই দিছে। তেওঁৰ গৱেষণাৰ বিষয়ে আমি কথা পাতিলোঁ, ভাৰতৰ গৱেষণাৰ ক্ষেত্ৰখনৰ বিষয়ে আমি কথা পাতিলোঁ আৰু বহুখিনি কথা জানিব পাৰিলোঁ। ধন্যবাদ ডক্টৰ বৰা। ধন্যবাদ।